ফ্ৰেণ্ডসকল, আজি অসম চুক্তি, ইয়াণ্ডাবু সন্ধি আৰু ঘিলাঝাৰিঘাটৰ চুক্তি, এই তিনিটা চুক্তিৰ কথা আলোচনা কৰিব লাগিছোঁ। অসম চুক্তি হৈছিলে 15 আগষ্ট 1985 চনত। অসম চুক্তি ভাৰত চৰকাৰ আৰু অসম আন্দোলনকাৰীৰ মাজত হৈছিলে। ভাৰত চৰকাৰৰ নেতৃত্বত আছিলে সেই সময়ৰ ভাৰতৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধী, আৰু অসম আন্দোলনকাৰীৰ নেতৃত্বত আছিলে আছু তথা অসম গণসংগ্ৰাম পৰিষদৰ নেতৃবৰ্গ। আৰু এই আছাম একৰ্ড বা অসম চুক্তি ইয়ে ছবছৰীয়া অসম আন্দোলনৰ সমাপ্তি ঘটাইছিলে। ছবছৰীয়া অসম আন্দোলন কিমান চনৰ পৰা কিমান চনলৈ হৈছিলে? 1979 চনৰ পৰা 1985 চনলৈকে ছবছৰীয়া অসম আন্দোলন হৈছিলে, মনত ৰাখিব। আৰু অসম আন্দোলন বা আছাম মুভমেণ্ট কাৰ নেতৃত্বত হৈছিলে? আছু আৰু অসম গণসংগ্ৰাম পৰিষদৰ নেতৃবৰ্গৰ নেতৃত্বত হৈছিলে। আছুৰ ফুল ফৰ্ম হৈছে অল আছাম ষ্টুডেণ্টছ ইউনিয়ন, মনত ৰাখিব। আৰু আছুৰ গঠন হৈছিলে 8 আগষ্ট 1967 চনত, 1967 চনত, মনত ৰাখিব, 8 আগষ্ট 1967। আৰু অসম আন্দোলনত 855জন অসমীয়াই শ্বহীদ হ'বলগীয়া হৈছিলে, মনত ৰাখিব এইটো। 855তকৈ অধিকজন অসমীয়াই শ্বহীদ হ'বলগীয়া হৈছিলে অসম আন্দোলনত। আৰু এই অসম আন্দোলনৰ পিছত যি অসম চুক্তি হ'ল, অসম চুক্তি 15 আগষ্ট 1985 চনৰ পিছতেই এটা নতুন অসমত ৰাজনৈতিক দলৰ গঠন হৈছিল। সেইটো হৈছে AGP, অসম গণ পৰিষদ। অসম গণ পৰিষদৰ গঠন 1985 চনতে হৈছিলে, মনত ৰাখিব। আৰু অসম আন্দোলনৰ নেতৃবৰ্গই প্ৰথমতে 1 জানুৱাৰী 1966 চনৰ আগতেই যিসকল প্ৰব্ৰজনকাৰী, বিদেশী প্ৰব্ৰজনকাৰী আহিছিলে, সেইসকলক গ্ৰহণ কৰি লৈছিলে, অসম চুক্তিৰ থ্ৰুৰেদি গ্ৰহণ কৰি লৈছিলে। কিন্তু ভাৰত চৰকাৰে পিছত এই সময়সীমা 1971লৈকে বঢ়াই দিয়াত তাকো অসম আন্দোলনকাৰী নেতৃবৰ্গই গ্ৰহণ কৰি লৈছিলে 1971 চনলৈকে, 25 মাৰ্চ 1971 চনলৈকে গ্ৰহণ কৰি লৈছিলে। আৰু কিন্তু বৰ্তমান যিটো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টে 31 ডিচেম্বৰ 2014 কৰাত বিৰোধী আন্দোলন দেখিবলৈ পোৱা গৈছে অসমত। আৰু এতিয়া মই প্ৰডাক্টছ অফ আছাম একৰ্ডৰ কথা আলোচনা কৰিম। অসম একৰ্ডে কি লাভান্বিত কৰিলে, কি বস্তু দিলে অসমক, সেইবোৰ হৈছে তেজপুৰ ইউনিভাৰ্চিটি, আছাম ইউনিভাৰ্চিটি, নুমলীগড় NRL, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, বগীবিল ব্ৰিজ, IIT গুৱাহাটী, আছাম গেছ ক্ৰেকাৰ প্ৰজেক্ট, এইবোৰ হৈছে অসম চুক্তিৰ প্ৰডাক্ট, এই ফল দিছে। কিন্তু এইবোৰ বস্তু অসমে নিশ্চয় পাবই লাগিছিলে, অসম চুক্তি নকৰাকৈও পাব লাগিছিলে। অসম চুক্তি নকৰা হ'লেও এইবোৰ বস্তু হয়তো পালেহেঁতেন অসমে কম বেছি পৰিমাণে, কিন্তু এইবোৰ অসমৰ প্ৰাপ্য হয়। অসম চুক্তিৰ ফলত যে এইখিনি পাব লাগে বা পাইছে, সেইটো কথা গ্ৰহণযোগ্য নহয়। অসমৰ তেল, চাহপাত, ধানত বহুত, অসমৰ যদি এটা স্বাধীন ৰাষ্ট্ৰ হোৱা হ'লে বহুতখিনি উন্নতি কৰিব পাৰিলেহেঁতেন। সেইটো ভাৰত চৰকাৰে দিবই লাগিব অসমক। আৰু পইণ্ট নম্বৰ 9, ভাৰত চৰকাৰে এতিয়ালৈকে অসম চুক্তি ৰূপায়ণ কৰাব পৰা নাই। অসম চুক্তিৰ প্ৰধান ক্ল'জ 5, ক্ল'জ 6, ক্ল'জ 9, ক্ল'জ 10, ক্ল'জ 11 আৰু ক্ল'জ 12 এতিয়ালৈকে ইমপ্লিমেণ্ট কৰা নাই ভাৰত চৰকাৰে সম্পূৰ্ণকৈ। আৰু অসম চুক্তিৰ ক্ল'জ 5ত আছে ফৰেনাৰ্ছ ইছ্যু, বিদেশীৰ টপিকটো ক'ত আছে? ক্ল'জ 5ত আছে অসম চুক্তি, মনত ৰাখিব। আৰু ক্ল'জ 6ত কনষ্টিটিউশ্যনেল, লেজিছলেটিভ আৰু এডমিনিষ্ট্ৰেটিভ ছেফগাৰ্ডৰ কথা আছে, এইবিলাক মনত ৰাখিব আপোনালোকে। সাংবিধানিক, বিধায়নীয় আৰু প্ৰশাসনীয় ৰক্ষা কৱচৰ কথা ক'ত আছে? ক্ল'জ 6ত, অসম চুক্তিৰ ক্ল'জ 6ত আছে। আৰু ক্ল'জ 5ত কি আছে? বিদেশী সমস্যাৰ কথা আছে। ক্ল'জ 5ত, অসম চুক্তিৰ ক্ল'জ 5ত বিদেশীৰ সমস্যাৰ কথা আছে, এইটো মনত ৰাখিব আপোনালোকে। আৰু অসমত বৰ্তমান বিৰোধী আন্দোলন আমি দেখিবলৈ পাইছিলোঁ। তাৰ প্ৰধান কাৰণ হৈছে মানে হৈছে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট। চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টে কি কৰিলে? 31 ডিচেম্বৰ 2014লৈকে যিসকল বাহিৰা বিদেশী হিন্দু প্ৰব্ৰজনকাৰী অসমত প্ৰৱেশ কৰিছিলে, সেইসকলক আইনগতভাৱে নাগৰিকত্ব প্ৰদানৰ সুবিধা কৰি দিলে। বিৰোধী আন্দোলন অসমত দেখিব পৰা গৈছিলে। ইয়াৰ সময়সীমা 1971 পৰা 2014 কৰি দিয়াৰ কাৰণেই এই আন্দোলন অসমত দেখিব পোৱা গৈছিলে, বিৰোধী আন্দোলন। আৰু চিটিজেনশ্বিপ এমেণ্ডমেণ্টে কি কৰিলে? ভাৰতত যি বসবাস কৰাৰ 11 বছৰ বসবাস কৰি নাগৰিকত্ব পোৱাৰ ব্যৱস্থা কৰিছিলে, সেই সময়সীমা কমাই 5 বছৰ কৰি দিলে। এতিয়া 5 বছৰ ভাৰতত বসবাস কৰিলেই এজন হিন্দু শৰণাৰ্থীয়ে
ভাৰতত নাগৰিকত্ব দাবী কৰিব পাৰে। তেনেদৰেই 10 জানুৱাৰী 2020 পৰা লাগু হৈ গ'ল ভাৰতত। আৰু তাৰ কাৰণেই অসমত বিৰোধী আন্দোলন বহুত দেখা গৈছিলে। ই বিদেশী প্ৰব্ৰজনকাৰীক অধিককৈ উৎসাহিত কৰিব কায়ে। আৰু কায়ে বিদেশীৰ বিৰুদ্ধে 6 বছৰীয়া অসম আন্দোলন আৰু অসম চুক্তিক ধূলিসাৎ আৰু মূল্যহীন কৰি তুলিব। ট্ৰিটি অফ য়াণ্ডাবু কেতিয়া হৈছিলে? 24 ফেব্ৰুৱাৰী 1826 চনত। 24 ফেব্ৰুৱাৰী 1926ত য়াণ্ডাবু ট্ৰিটি হৈছিলে। আৰু য়াণ্ডাবু ট্ৰিটি কিমান বছৰ? 200 yearsৰ কাৰণে হৈছিলে। 1826ৰ পৰা 2026লৈকে ইয়াৰ সময়সীমা আছে। আৰু এই য়াণ্ডাবু সন্ধিৰ আগৰ সময়ছোৱা বা ইয়াৰ ব্ৰেকগ্ৰাউণ্ডটো, য়াণ্ডাবু সন্ধিৰ ব্ৰেকগ্ৰাউণ্ডটো যদি আমি চাবলৈ যাওঁ, তেতিয়া আমি অসমৰ ইতিহাসত দেখিবলৈ পোৱা যাওঁ মোৱামৰীয়া বিদ্ৰোহ 37 বছৰ ধৰি হৈছিলে। মোৱামৰীয়া বিদ্ৰোহ 1769 চনৰ পৰা 1805 চনলৈকে হৈছিলে। মোৱামৰীয়া তথা মটক আৰু আহোমৰ মাজত হৈছিলে। মোৱামৰীয়াসকল বিশেষকৈ শংকৰদেৱৰ অনুগামী আছিলে। আৰু মোৱামৰীয়াসকল বিশেষকৈ মোৱামৰা সত্ৰৰ সদস্য আছিলে। আৰু তেওঁলোকে আহোমৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিলে। এই মোৱামৰীয়া বিদ্ৰোহে আহোম সাম্ৰাজ্যখন সম্পূৰ্ণৰূপে দুৰ্বল কৰি তোলে। আৰু মোৱামৰীয়া বিদ্ৰোহ 3টা পৰ্যায়ত হৈছিলে। লক্ষ্মীসিংহৰ দিনত প্ৰথম পৰ্যায়, আৰু গৌৰীনাথৰ দিনত দ্বিতীয় পৰ্যায়ত হৈছিলে, আৰু কমলেশ্বৰ সিংহৰ দিনত তৃতীয় পৰ্যায়ত হৈছিলে। মোৱামৰীয়া বিদ্ৰোহৰ দ্বিতীয় পৰ্যায়ত থমাছ ৱেলছে আহোম ৰাজ্য পুনৰ প্ৰতিষ্ঠা কৰাত সহায় কৰিছিলে আৰু মোৱামৰীয়া বিদ্ৰোহ দমন কৰিছিলে। আৰু মোৱামৰীয়া বিদ্ৰোহৰ তৃতীয় পৰ্যায়ত কমলেশ্বৰ সিংহৰ দিনত চুক্তিৰ জৰিয়তে মটক ৰাজ্য সৃষ্টি কৰি মোৱামৰীয়া বিদ্ৰোহক দমন কৰা হয়। মোৱামৰীয়া বিদ্ৰোহ দমন নহয়, সমাধান কৰা হয়। মোৱামৰীয়া বিদ্ৰোহ মটক ৰাজ্য সৃষ্টি কৰি সমাধান কৰা হয়। আৰু এই মোৱামৰীয়া বিদ্ৰোহে আহোম ৰাজ্যখনক দুৰ্বল কৰি তুলিছিলে। তাৰ ফলস্বৰূপে বাৰ্মিজ তথা মানসকলে অসম আক্ৰমণ কৰি অসমখন তেওঁলোকৰ হাতলৈ লৈ যায়। আৰু তেনেদৰেই বাৰ্মিজসকলৰ হাতৰ পৰা ব্ৰিটিছে ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতলৈ য়াণ্ডাবু সন্ধিৰ জৰিয়তে 1826 চনত ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতলৈ লৈ যায় ব্ৰিটিছে। য়াণ্ডাবু সন্ধি কেতিয়া হৈছিলে? 24 ফেব্ৰুৱাৰী 1826 চনত। মনত ৰাখিব, এইটো পৰীক্ষা আহি থাকে। ইয়াৰ উপৰিও বাৰ্মিজসকলৰ শাসনকালত তথা মানৰ শাসনকালত মানৰ দিন বুলি বিশেষ এটা সময়ক জনা যায়। সেইটো হৈছে 1821 চনৰ পৰা 1825 চনৰ এই সময়ছোৱাক মানৰ দিন বুলি অসম বুৰঞ্জীত জনা যায়। এইটো মনত ৰাখিব, সময়ছোৱা পৰীক্ষাত আহিব পাৰে। আৰু মণিৰাম দেৱানৰ বুৰঞ্জী বিবেক ৰত্ন কিতাপখনত মানৰ দিন তথা বাৰ্মিজসকলৰ আক্ৰমণৰ সম্পূৰ্ণ কাহিনী উল্লেখ আছে। সেই কিতাপখনত আপোনালোকে তাত বহলভাৱে পাব, বুৰঞ্জী বিবেক ৰত্ন নামৰ কিতাপখনত। আৰু পৰীক্ষাত এনেদৰে আহিব পাৰে, বুৰঞ্জী বিবেক ৰত্নৰ লেখক কোন বুলি আহিলে মণিৰাম দেৱান আপোনালোকে লিখিব পাৰিব। আৰু ব্ৰিটিছসকলে বাৰ্মিজসকলৰ পৰা সোণ, ৰূপ ইত্যাদি লৈ গৈছিলে চুক্তিৰ জৰিয়তে, এই য়াণ্ডাবু চুক্তিৰ জৰিয়তে। আৰু অসমৰ লগতে মণিপুৰ ইত্যাদি অঞ্চল নিজৰ কৰি ল'বলৈ ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতলৈ গুচি যায় এই চুক্তিৰ জৰিয়তে। আৰু 1885 চনত সম্পূৰ্ণ বাৰ্মিজ ৰাজ্যখন ব্ৰিটিছে তেওঁলোকৰ দখললৈ লৈ যায় 1885 চনত। এতিয়া তৃতীয়টো চুক্তি হৈছে ট্ৰিটি অফ ঘিলাঝাৰিঘাট। ট্ৰিটি অফ ঘিলাঝাৰিঘাট বা ঘিলাঝাৰিঘাটৰ চুক্তি 23 জানুৱাৰী 1683 চনত হৈছিলে। আৰু ট্ৰিটি অফ ঘিলাঝাৰিঘাট কাৰ মাজত হৈছিলে? আহোম আৰু মোগলৰ মাজত হৈছিলে। আৰু ট্ৰিটি অফ এই ঘিলাঝাৰিঘাটৰ চুক্তিৰ জৰিয়তে আহোম ৰজা স্বৰ্গদেউ জয়ধ্বজ সিংহই তেওঁৰ নিজৰ জীয়ৰী আৰু 6জন আহোম অফিচাৰৰ পিতেকসকলক মোগলৰ হাতত অৰ্পণ কৰিবলগীয়া হৈছিলে। আৰু লগতে হাতী, সোণৰূপ, হাতী ইত্যাদি চুক্তিৰ জৰিয়তে দিবলগীয়া হৈছিলে। আৰু বহুতো ক্ষতিপূৰণ দিবলগীয়া হৈছিলে মোগলক। ই এটা অপমানজনক চুক্তি আছিলে।
ইয়াৰ ফলস্বৰূপেই 1671 চনত পুনৰ শৰাইঘাটৰ যুদ্ধ হয় প্ৰতিশোধস্বৰূপে আৰু পুনৰ মোগলৰ হাতৰ পৰা গড়গাঁও তথা আহোম সাম্ৰাজ্য নিজৰ দখললৈ আহোমে আনিবলৈ সক্ষম হয় শৰাইঘাটৰ যুদ্ধৰ 1671 চনত। আজিলৈ ইমানেই, ধন্যবাদ।